नमस्कार आपलोक सकोलोके पुनर्बार लानत एसपीके यूट्यूब चैनल स्वागतम जानाइछु মই হৈছো শিৱজত কণিকৰ বন্ধুসকল আমি ৰিজনিঙৰ ভিডিও একেৰাহে ডিসকাস কৰি আহি আছো এটো হৈছে 11 নম্বৰ ভিডিও অলৰেডি আমি 10টা ভিডিও আলোচনা কৰিলো আৰু আমি এই ভিডিওটোত কিহৰ বিষয়ে ডিসকাস কৰো সাব ইন্সপেক্টৰ আহিবলগা এক্সাম আৰু বিএড এন্ট্ৰেন্স এক্সাম ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু গুৱাহাটী ইউনিভাৰ্চিটি ওকে সো এই জিকিটা এক্সাম আহি আছে এই এক্সাম কিটা আপলোড গুৰুত্ব ৰাখি আমি এই ভিডিও কিটা লৈ আহিছো আৰু এই ভিডিও কিটাত আমি 5টা কোৱেশ্চন ডিসকাস কৰো এনেকুৱা ধৰণৰ কোৱেশ্চন ডিসকাস কৰো জিকিটা নেকি আগৰ ভিডিওত আমি ডিসকাস কৰা নাই আৰু ভৱিষ্যতে অহাৰ কোৱেশ্চন হ'ব পাৰে আৰু যিবিলাক কোৱেশ্চন নেকি আগতে আহিছিলে ওকে সো এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক আমি লও গতিকে হওক আমি আজি এই ভিডিওটো লৈ যাও আজি স্পেশাল হ'ব কাৰণ আজি আমি কেটামান কোৱেশ্চন লৈছো যেগিটা কোৱেশ্চন নেকি আগতে আমি ডিসকাস কৰা নাই আৰু পৰীক্ষাত এনে ধৰণৰ কোৱেশ্চন আহি থাকে সো আহক আমি ভিডিওটো মাজলৈ আগবাঢ়ি যাও বন্ধুসকল আপোনালোকক মই কৈছিলো যেটো লাস্ট ভিডিও আছিল লাস্ট ভিডিওটো কৈছিলো যে এই কোৱেশ্চনটো আপোনালোকে কৰি দেখুৱাওক আৰু আপোনালোকে মোক কমেন্ট কৰি জনাওক আপোনালোকৰ প্ৰায় 95% শুদ্ধ উত্তৰ দিছে আৰু আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো আপোনালোকে মোক কমেন্ট কৰি জনোৱাৰ কাৰণে আপোনালোকৰ ভাল ৰেসপন্সৰ কাৰণে ধন্যবাদ আপোনালোকে এনে ধৰণে মোক সাপোৰ্ট কৰি যাব তেতিয়া মই ভাল ভাল ভিডিও আপোনালোকলৈ লৈ আনিবলৈ উৎসাহ পাওঁ সো আহক আমি এই কোৱেশ্চনটো ডিসকাস কৰো যি সকলে নেকি অলৰেডি এই কোৱেশ্চনটো আনসাৰ শুদ্ধকৈ কৰিব পৰা নাই মই তেওঁলোকৰ কাৰণে কৈ দিছো এই কোৱেশ্চনটো কি কৈছে যদি হে DRIVE হলনি যদি EIDRV লিখা হয় তেতিয়া ইয়াৰ হলনি কি হ'ব আমি উলিয়াব লাগে এনেকুৱা ধৰণৰ কোৱেশ্চন আনসাৰ কেনে ধৰণে কৰিব আপোনালোকে চাব पुन प्रथम आपनालके लक्ष्य करिबो यात जिगटा लेटर दिया आसे हेकेटा यात दिया आसे नेकी सक यात जिगटा लेटर आसे हे लेटर केटा यात खेलिमेली करि दि थवा आसे गतिके केने धरणे खेलिमेली के दि थवा आसे आमी हेतु फाइंड आउट करिबो लागे आपनालके सक यात आमी D टु प्रथमते लिखिसे आरो यात 3 नम्बरत लिखिसे हैने आमी जति आन्सरटु करिबोले जाऊ तेतियाला आमी प्रथमते आन्सरटु पुरा आमी स्टार्ट करिम तेतिया आमी सहज होलेबो पारिम केने के धरणे आपनालके सक यात E2 একেবারে প্রথম লিখিছে হয়নে আৰু ইয়াত E2 কোড আছে একেবাৰে লাস্টত আছে তাৰ মানে একেবাৰে হেকত ঠকাটো প্ৰথমলৈ লৈ অহা হ'ল তেতিয়ালে আমি ইয়াত একেবাৰে হেকত ঠকাটো প্ৰথমলৈ লৈ আহিম ইয়াত হেকত একেবারে কি আছে M আছে হয়নে সো এনসার আপোনালোক ওলাই গল আৰু বেছি ভাবিতে কি লাভ নাই কাৰণ M তকে কেৱল এটাই আছে গতিকে ৰাইট এনসার B আপোনালোকে বেছি ভাবিতে কি লাভ নাই তথাপি মই ডিসকাস কৰি দিছো যাতে আপোনালোকৰ সুবিধা হয় সো আমি প্ৰথমটো তেনে ধৰণে পালো হয়নে তা নেক্সট ইয়াত কি লিখা আছে বন্ধুসকল ইয়াত I আছে সো I টু ইয়াত কে নম্বৰ আছে 3 নম্বৰ আছে অৰ্থাৎ ইয়াত 3 নম্বৰ যেটো আছে হেতু হ'ব ইয়াৰ নেক্সট গতিকে G হ'লনে আৰু ইয়াৰ পিছত D আছে 3 নম্বৰ D আছে আৰু D টু ইয়াত প্ৰথমতে আছে গতিকে আমি প্ৰথমতে কি আছে ইয়াত B আছে গতিকে আমি প্ৰথমতে B লিখি দিম হৈ গল আৰু ইয়াত চাও আপোনালোকে R আছে R টু ইয়াত কে নম্বৰ আছে 2 নম্বৰত আছে গতিকে ইয়াত 2 নম্বৰত E আছে গতিকে আমি এটা E লিখিম হল আৰু লাষ্টত কি আছে বন্ধু V আছে হয়নে সো V টু কে নম্বৰ পৰা আমি আনিছিলো 2 নম্বৰ পৰা আনিছিলো গতিকে 2 নম্বৰত কি আছে ইউ আছে গতিকে ইউ হল চাও এম জি বি ই ইউ হয়নে এম জি বি ই ইউ সো ৰাইট আনসারটো কি বন্ধু কল বি মই ভাবো আপোনালোকে নিশ্চয় বুজি পাইছে গতিকে আহক আমি আজিৰ যেটো কোৱেশ্চন হেতু ডিসকাস কৰো আজি কোৱেশ্চন বন্ধু কল এটো প্ৰথমৰ কোৱেশ্চন লৈছো এই কোৱেশ্চনটো ধৰা হৈছে যে যদি প্লাসক আমি পূৰণ কৰি দিও माइनसক যদি আমি প্লাস কৰি দিও আমি হৰণ কৰি দিও হলনে তেতিয়ালে হৰণক যদি আমি মাইনাস অৰ্থাৎ বিয়োগ কৰি দিও তেতিয়ালে এই আনসাৰটোনো কি হ'ব আমি তে উলিয়াব লাগে প্ৰথমতে আমি কি কৰিম বন্ধুসকল এনেকুৱা ধৰণৰ কোৱেশ্চন পোৱা লগে লগে আমি এই কোৱেশ্চনটোত যিবিলাক কোড দিয়া আছে কোড কিটা চেঞ্জ কৰি লম কাৰণ প্লাস টু মাইনাস মাইনাস টু প্লাস তেনেকৈ উল্টা পুল্টা কৰি দিছে যেহেতু গতিকে আমি পুন প্ৰথমে তাক কৰি লম তেতিয়া আমি সহজে আনসাৰটো কৰিব পাৰিম সো 12 প্ৰথমতে লিখা আছে ইয়াত কি কৈছে পূৰণ চিনটো কি কৰা হল বন্ধুসকল চাওক পূৰণ চিনটোক হৰণ কৰি দিয়া হল গতিকে 12 হৰণ হল হয়নে ঠিক তাৰ পিছত 2 + 6 লিখা আছে গতিকে আমি 2 টো লিখি লও প্লাসৰ হলনি কি কৰা হল বন্ধুসকল প্লাসৰ হলনি যেহেতু আমি ইয়াত দেখা পালো যে পূৰণ কৰি দিয়া হল হয়নে গতিকে আমি ইয়াত পূৰণ লিখি ললো ক্লিয়াৰ হল আৰু নেক্সট কি লিখা আছে 6 গতিকে আমি 6 টো ক্লিয়াৰ কৰি লও আৰু মাইনাসৰ হলনি কি কৰা হৈছে বন্ধুসকল মাইনাসৰ হলনি প্লাস কৰা হৈছে গতিকে আমি প্লাস চিন ব্যৱহাৰ কৰিম ओके सो তাৰ পিছত 7 লিখিব লাগিব আমি 7 টো লিখিলো আৰু যেটো হৰণ লিখা আছে গতিকে হৰণৰ হলনি কি কৰিব লাগিব বন্ধুসকল মাইনাস চিন ব্যৱহাৰ কৰিব লাগিব গতিকে আমি মাইনাস ব্যৱহাৰ কৰিলো আৰু মাইনাস চিন ব্যৱহাৰ কৰাৰ পিছত আমি কি কৰিব লাগিব 5 টো আছে যেটো লিখি ল'ব লাগিব আৰু এতিয়া আমি এইগিটা যোগ বিয়োগ পূৰণ হৰণ কৰি দিলে যেটো আনসাৰ পাম সেটো আনসাৰ হ'ব ইয়াৰ আনসাৰ সো আমি কৰি যাও আমি যদি কৰি যাও 12 যদি আমি 2 এ হৰণ কৰো তেতিয়ালে কি পাম বন্ধুসকল 6 পাম গতিকে 6 যদি আমি 6 লগত পূৰণ কৰিম তেতিয়া আমি কি পাম বন্ধুসকল 36 পাম ओके আমি এটাটাকে কৰি গৈছো তেতিয়া আমি কি পাম 36 পাম গতিকে 36 ক যেতিয়া আমি +7 কৰি দিম ओके +7 কৰি দিয়া লগে লগে আমি কি পাম বন্ধুসকল 43 পাম ओके সো 43 যেতিয়া আমি -5 কৰি দিম তেতিয়া আমি কি পাম আমি পাম 38 সো ৰাইট আনসাৰটো কি বন্ধুসকল 38 অপচন বি আছে গতিকে 38 হৈছে ইয়াৰ কাৰেক্ট আনসার आहक एटा आमी नेक्स्ट क्वेश्चन डिस्कस करूँ जी क्वेश्चन निकी बहुत स्पेशियल है बंधुकल एनेधरण एटा क्वेश्चन आसाम पुलिसर एएसआई एग्जामत आहिसिले ओके सो एनका धरण क्वेश्चन प्रायबिलाक एग्जामते आखे कि करे क्वेश्चन तो आपनलके सक यात लिखा आसे जे तलत दिया ए जिकिटा लिखा आसे पॉइंट ए पॉइंट किटा व्यवहार करी आमी कम से कम 33 पुरा 37 लके पांचटा क्वेश्चन आसे आमी पांचटा क्वेश्चन आन्सर करिबो लागिबो ए क्वेश्चन बिलाकक कोৱা হয় रैंकिंग एंड सिटिंग अरेंजमेंट ओके सो केनेधरण आमी सिटिंग अरेंजमेंट करिम ताक आमी जानिलो आहक आमी प्रथमते कि करिब লাগিব বন্ধুসকল সদায় क्वेश्चनটো সম্পূৰ্ণ পঢ়িলে খেলিমেলি হৈ যায় ৰিজনিংৰ গতিকে আমি যেটো পঢ়ো আমি হেতু কৰি যাম ओके सो ইয়াত লিখা আছে 6 এমপ্লয়িজ অফ এ ফ্যাক্টরি এটা ফ্যাক্টরিত 6 জন মানুহ আছিল তেওঁলোকৰ নাম ক্ৰমে হৈছে পি কিউ আৰ এছ টি এণ্ড ইউ আৰু তেওঁলোকে কি কৰিছে বন্ধুসকল সাৰ্কুল কৰি বহি আছে অৰ্থাৎ এটা সেন্টাৰ আছে এই সেন্টাৰটো তেওঁলোকে সাৰ্কুল কৰি এনে ধৰণে ইয়ালৈ ফেচ কৰি তেওঁলোকে বহি আছে क्लियर सो एटा नेक्स्ट कथाটো लिखिसे जे यात हिन्ट्स दिसे आरो हे हिन्ट्स बिलाक आमी फॉलो करी आमी आन्सरটো কৰিব লাগিব यात लिखिसे टी इज टू द लेफ्ट अफ एस सो आमी एटा केनेके ধৰণে ফাইন্ড আউট কৰিম এটো পইণ্ট হল সেন্টাৰ হল আমি কৰি ললো ঠিক আছে এটো সেন্টাৰ আমি কৰি ললো আৰু সেন্টাৰটোক আমি এতিয়া ঘেৰি গোল কে মানুহখিনি বহাব লাগিব আমি গতিকে প্ৰথমতে হেতু কৰি লম আমি যদি এবাৰ এটো এৰেঞ্জমেন্ট কৰি লব পাৰো তেতিয়ালে কি হ'ব বন্ধুসকল প্ৰত্যেকটো কোৱেশ্চন আমি আনসাৰ ইজিলি কৰিব পাৰিম सो आहक एटा आमी एरेंजमेंट कर लो यात कि लिखा आसे टी इज टू द लेफ्ट अफ एस यात कोआ होइसे जे टी एसर लेफ्टत आसे एटा बंधुकल कथाटू होल लेफ्ट कोनटू आरो राइट कोनटू जेतु गोल के आसे हयने सो एखिनते मन राखिबो उपरले जदि अनेके धरने जुवा होय ताक कोआ होय लेफ्ट मन राखिबो एतु होइसे लेफ्ट आरो जदि वस्तुटू एने धरने लय आहा होय तेतियाले हबो राइट आपनालके मन राखिबो एतु कथा कारण खेलिमिलिटू याते हबो ओके सो आहक एटा आमी करि जाऊ प्रथमते आमी सिटिंग केन्द्रबिन्दुটো आकि ललु केन्द्रबिन्दुটো आकिले ইয়াত লিখা আছে टी इज टू द लेफ्ट अफ एस গতিকে আমি ইয়াত টি লিখিলো আৰু এসৰ লেফটত কৈছে আমি লেফটটো হদাই ওপৰ এনেকে যাম নহয় জানো গতিকে আমি ইয়াত লিখিললু এস গতিকে এসৰ ওপৰত কোন আছে টি আছে তাৰ মানে হল এসৰ লেফটত টি আছে ক্লিয়াৰ হল নেক্সট লিখিছে आर इज बिटवीन पी एंड क्यू आर टू पी আৰু কিউৰ মাজত আছে ঠিক আছে আমি টিটালে সাইডত লিখিলো তেতিয়া আমি क्लियर हो जाम गतिके प्रथमते आमी कि करिलु बंधुकल आर लिखि ललु आर कार माजत आसे बिलि কৈছে पी आरो क्यूर माजत आसे गतिके पी आमी यात लिखि ललु आरो यात आमी क्यू लिखि दिलु ऑलरेडी 5 जन হৈ গল আৰু এজন বাকি থাকিলে यू इज बिटवीन टी एंड पी यू टू टी आरो पी माजत आसे गतिके पी आरो टी হৈ গল गतिके ইহতৰ মাজত কোন আছে ইউ আছে সো আমি এৰেঞ্জমেন্ট কৰি ললু আমাৰ এৰেঞ্জমেন্ট সম্পূৰ্ণ হৈ গল আমি ক্লিয়াৰলি পাই গলু গতিকে আমি এটা কোৱেশ্চন বিলাক এনসাৰ কৰিব লাগে এটা এটা কৈ 33 নম্বৰ যেটো কোৱেশ্চন প্ৰথমতে হুদিছে হুইচ অফ দা গিভেন স্টেটমেন্টস ইজ নট নেসেসাৰি টু ডিটাৰমাইন দি পজিশন অফ এমপ্লয়িজ সক ইয়াত এনেকুৱা ধৰণৰ এজন এমপ্লয়িজ আছে নেকি যিজন এমপ্লয়ি আমি ধৰাবলাব নোৱাৰিলো যে পকেটতে তো কোড বহি আছে কোন ফালে মু কৰি বহি আছে বা কেনে ধৰণে বহি আছে আমি প্ৰত্যেকটোৱে উলিয়ালো যেটো ইয়াত 6 জনৰ কথা উল্লেখ কৰিছিল আমি 6 জন উলিয়ালো সো এনসাৰ টু বন নান অফ দিস অৰ্থাৎ আমি গুটিকিজন যেটো অলৰেডি উলিয়ালোই গতিকে আমি ইয়াৰ only 1 only 2 বা only 3 আমি লিখিব নোৱাৰো গতিকে আনসারটো কি হ'ব বন্ধুসকল ডি মই ভাবো আপোনালোকে নিশ্চয়টো বুজি পালে সো যেটো 34 নম্বৰ কোৱেশ্চন উঠিছে ইয়াত উঠিছে হু ইজ টু দা ইমিডিয়েট লেফট অফ কিউ কিউৰ ইমিডিয়েট লেফটত মানে কিউ লেফট সাইডত কোন আছে গতিকে আমি কিউক চাও আমি কিউক দেখিলো কিউ লেফট আমি লেফট আৰু ৰাইট মনত আছে নে লেফটটো হদাই এনেকে ধৰণে ঘুৰি আৰু ৰাইটটো হলে এনে ধৰণে হয় নিশ্চয় আপোনালোকৰ মনত আছে সো এটা আমাক খুদিছে যে কিউৰ লেফটত কোন আছে डेफिनेटली एस आसे गतिके आन्सर तो हबो सी सी हबो राइट आन्सर गतिके हक आमी नेक्स्ट क्वेश्चन डिस्कस करिसौ बंधुकल नेक्स्ट क्वेश्चन तो हुदिसे जे हु इज टू द इमिडिएट राइट अफ आर आर इमिडिएट राइटत कोन आसे निश्चय आपनालक मनत आसे राइट तल फाले होय एने धरने होय हैने सो आर कोनटु आर सो एटु गतिके आरर इमिडिएट राइटत कोन आसे पी गतिके ए टु होइसे यार राइट आन्सर हलने ए होइसे यार राइट आन्सर गतिके 36 নম্বৰ क्वेश्चन तो চাও হু among the following is between s and u एस आरो यूर মাজত কোন আছে সো एस आरो यूर মাজত কোন আছে टी আছে গতিকে टी হ'ব ইয়াৰ ৰাইট আনসাৰ ডি ক্লিয়াৰ হল আৰু লাস্টৰ যেটো হেকৰ কোৱেশ্চন অৰ্থাৎ পাঁচটা কোৱেশ্চন ইয়াত যেটো আছিলে হেটো হৈছে যে হোৱাট ইজ দা আৰ পজিশন ইন ৰিলেচন টু ইউ যেটো আৰ यूৰ ৰিলেচনত ইয়াৰ পজিশন কি আমি তাক ক'ব লাগে সো সেকেন্ড টু দা ৰাইট নে কি হয় আমি প্ৰথমতে চাইলো ইউ কোড আছে আৰু আৰ কোড আছে আমি দেখাবলো যে ইউ ইয়াত আছে আৰু আৰ ইয়াত আছে নিচে দেখা পালে আপোনালোকে কোড আছে यूर लेफ्टत सेकेंड लेफ्टत आर आसे गतिके सेकेंड टू द लेफ्ट सी हबो यार राइट आन्सर म भाबो आपनालके निश्चय बुझि पाले रैंकिंग एंड सिटिंग एरेंजमेंटर ये क्वेश्चन तो केनेधरणे आंसर करा होय जदि आपनालके ये क्वेश्चन तो खेलिमिलि जेन अनुभव करिसे तेनले मु कमेन्ट करि जनाक মই आपनालकলৈ আৰু এটা ভিডিও লৈ আহিম আৰু তাত মই আলোচনা কৰিম रैंकिंग एंड सिटिंग एरेंजमेंटर क्वेश्चन বিলাক केनेधरणे डिस्कस কৰিব লাগে केनेधरणे आंसर কৰিব লাগে एटसेट्रा सो आहक আজি একেবাৰে হেকৰ क्वेश्चनটো আমি ডিসকাস কৰো যেটো নেকি মই ভাবো ইম্পৰ্টেন্ট এটা क्वेश्चन হয়নে সো आहक আমি क्वेश्चनটো ডিসকাস কৰো क्वेश्चनটো লিখিছে যে ইন এ সাৰ্টেন কোড ল্যাঙ্গুৱেজ RITNAESOM means orange is green. याद जो दिया मी कोड करूँ तिताले यार कोड जो दिया मी याक को तेनाले NEAEROTEP means orange and white होय और ROSOMPA means जो दी CAP is white होय KP is white होय तेने होले आमी यार तलोर तात which of the following represent orange in the code language कोटी कि यार orange टूर कोड लैंग्वेज की होबा आमी ताक बिचार लेबो लागे सो आई थिंक एतो एटा बहुत इंटरेस्टिंग क्वेश्चन মই আপোনালোকক কাইলৈ क्वेश्चनটো ভালকৈ এনসার কৰি দিম তাৰ আগত আপোনালোকে কি কৰিব লাগে কালি দৰে কমেন্ট বক্সত কমেন্ট কৰি জনাব লাগে যে ইয়াৰ এনসাৰটো কি হ'ব আৰু সেই কমেন্টটো শুদ্ধ হৈছে না অশুদ্ধ হৈছে আপোনালোকে কাইলৈ যিটো এটা নতুনকৈ ভিডিও আহিব গতিকে সেই ভিডিওটো আপোনালোকে পাই যাব এইখিনিতে আপোনালোকক জনাই দিও লাৰ্ণ উইথ SPK ইউটিউব চেনেলটো যোগেদি সদায় এটা ৰিজনিংৰ ভিডিও আপোনালোকৰ আপকামিং এক্সামৰ ওপৰত গুৰুত্ব ৰাখি লৈ অহা হয় আৰু সেই ভিডিওটো সদায় মৰ্নিং আপলোড কৰা হয় গতিকে আপোনালোকে মৰ্নিং সদায় এই ভিডিওটো চাবলৈ নাপাহৰিব আজিলৈ মানা আছিল ধন্যবাদ।